Hello, Bandhu Khakal. Apunalukok Khakal ke akwaabar sagatam janaisu. Mora onno eta ek video loi. Bandhu Khakal bohut din video dibo parna otike khoma koribo. Aji akwa eta notun video loi aisu. Wall putti ami kata dekhisilu. Putti finishing korao korisilu. Eti ami putti upor cheese keneke kora hoy. Ami hetu video banaisu. Otike beshi dighol video no hoy. Otike video to sabo sampurno. আমি প্রথমে লাইট লগাই লৈছো লাইট লোয়ার উদ্দেশ্য এটাই লাইট ললে মানে আমাৰ কোনো ধৰণৰ কমপ্লেইন না থাকে কমপ্লিট ভাল হৈ যায় ওয়ালখন আমি সমান কৰিবলৈ চেষ্টা কৰো লগতে এখন ফল সিলিং দেখিছেনে মই দেখুৱাইছিলোঁ এখন ফল সিলিং পুটিন কাটা এতিয়া আমি আতে সিজ মাৰিলোঁ আৰু এখন মই সিজ মই ভিডিওটো কৰিব নোৱাইলোঁ গটিকে দেখাইছো এনেকে সিজটো হৈ গলে আতে আৰু এতিয়া আমি পিছৰ ৰুম ভিলাকলৈ আমি সিজ মাৰিব গৈ আছো আছি চলি আছে আতে এইটা খৰখৰ ৰুম হয় এফালেও আমি মাৰি আছো এটো আমাৰ বেলেগ এটা ৰুম হয় আতে সিজ মাৰি আছো কমপ্লিট লাইট লৈ সিজ মাৰা আছে আতে লাইট নহয়কৈ মাৰিব পাৰি কিন্তু লাইট নহয়কৈ মাৰিলে ইমান কামটো ভাল নহয় লাইট লৈ মাৰাৰ পিছত যেটো আপুনি ফিনিশিং পাব সেটো ভাল হয় তাৰ মানে গটিকে এইখিনি আছে বৰ্তমান আৰু কৰিবলৈ এফালে পা হৈ যাব এনেকে সিজ মাৰি মাৰি গৈ থাকিম বন্ধুসকল আপোনালোকে ভিডিঅবোৰ চাব আৰু লগতে চেনেলটো সাবস্ক্রাইব কৰি দিব আৰু শেয়াৰ কৰি দিব আৰু লাইক কৰিবলৈ নাপাহৰিব আৰু লগতে থকা বেল আইকনটো বজাই দিব নোটিফিকেশ্যন পাবলৈ আৰু ভিডিঅবোৰ চাব কমপ্লিট চাব অনুগ্ৰহ কৰিছোঁ গতিকে ভিডিঅটো চাই থাকক ভিডিঅ' বহুত কৰিলোঁ এতিয়া মোৰ কামত লাগি যাব হ'ল মোৰ লগৰজনে অকলে অকলে কষ্ট পাইছে গতিকে মই উঠি যাওঁ ওপৰত ঠিক আছে এতিয়া আপোনালোকক প্ৰথম মই দেখাইছোঁ আমাৰ সিজৰ নম্বৰটো এইটো ৱাটাৰপ্ৰুফ সিজৰ 180 নম্বৰ এইটো পুটিৰ ওপৰত আমি মাৰোঁ ইয়াতকৈ মিহিও আছে আপোনাৰ 150টো মোটা হয় 320 এনেকৈও আছে নিজৰ মতে ল'লে হ'ল আৰু আমি 180 লৈছোঁ এতিয়া চিলিঙত আমি সিজ মাৰি যাম এনেকৈ সিজ মাৰি হোৱাৰ পিছতে আমি আকৌ প্ৰাইমাৰ যিটো ভিডিঅ' আছে মই ভিডিঅ'টো আপোনালোকক দেখুৱাম গতিকে ভিডিঅ'টো চাই থাকক আৰু মই কামত লাগিছোঁ আৰু এতিয়া